যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনে হানি হ'ব, মৰিলনে আছো মই এই কথা কেনো পৃথিৱীৰ কিমানে জানিব, মই মৰিলেও দিন গ'লে ৰাতি হ'ব জোনবিলি ওলাই থাকিব, গছত ফুলিব ফুল বতাহ বলিব নিজ পাটি নক্ষত্ৰ ঘূৰিব, আজিৰ দৰেই নীতি জগত চলিব নাই তাত অকণো সং হয়, এই বিশ্ব সংহাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয়, মই নোহোৱাৰ বাবে এই জগতৰ কোনো কাম পৰি নাথাকিব, কামত বিভোৰ এই বিশাল বিশ্বই মই মৰা গমকেই নাপাব, অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটিমাত্ৰ ধূলিকণা মই, মোৰ অবিহনে এই বিপুল সৃষ্টিৰ কেনিও অকণো হানি নাই।